তো এইটো আমাৰ পুৰণা ঘৰটো যত দেউতা আটৰ হৈখ পাৰ হৈছিল তো এই ঘৰখনত কেনেকে নহাকে থাকো ৰাতি পুৱাৰ পৰা বৰখন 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 একদম দবাবিতা বৰখন এতিয়া বাজলে ৰাতিপুৱা 9:30 আমি ৰাতিপুৱা 6:00 আহা কথা আছিল আৰু আমি ৰখি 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 লাষ্টত 7:30 মান পুলালো এনে আমি এতিয়া গৈ আছো ডিয়াৰ মই বৰপেটাত ডিয়াৰ মই বৰপেটা গৈ আছো আজি বৰপেটাত আজি খুৰি ন আজি খুৰি হয় যিটো ফাকু খেলে এবাৰ 3 দিন হৈছিল বৰপেটাত আৰু আজি আজি খুৰি হয় আমি আমাৰ জানে আপোনালোকে যে দিহঁতৰ অৰিজিন ঘৰ মানে একদম ককাহঁতৰ ঘৰ খুৰাহঁত থাকে দি দেউতাও তাতেই জন্ম হৈছিল বৰপেটাৰ একদম সত্ৰৰ ওচৰতে আৰু এইটো বছৰতে আমাৰ খুৰাও ঢুকাইছে আৰু এইটো বছৰতে আমাৰ দেউতাও ঢুকাল আমি অহা মেইন কাৰণটো হ'ল আপোনালোকে ভাবিব পাৰে যে আমি একদম চখত হোলী খেলিব আহিছোঁ কিন্তু সেইটো নহয় দেউতা যে প্ৰত্যেকবাৰে হোলীত আহে সেই বস্তুটো আমি ৰাখিবৰ কাৰণে আজি দি আৰু মই আহিছোঁ মাহঁতকো লগ কৰিছিলোঁ বাট মায়ে কৈছে আমি নাযাওঁ তোমালোক দুটাই যোৱা খুৰীহঁতেও বহুত বেছি মিছ কৰি আছে খুৰা খুৰা খুৰাৰ ল'ৰা ছোৱালীকেইটা আমাৰ মানে যিখিনি কাজিনছ হয় আৰু তাহাঁতেও আমাক মাতি আছে যে তহঁতে নাহিলে ভাল নালাগিব এবাৰ দেউতাও নাই বৰদেউতাও নাই কৈ আছে তো আমিও ভাবিলোঁ নাই যাওঁ দেউতাৰ হেৰিটো দেউতা যিটো প্ৰত্যেকবাৰে আহিছিল হোলী বুলি বৰপেটাৰ সেই বস্তুটো আমি সদায় বজাই ৰাখিব চেষ্টা কৰিম যিমান দূৰ পাৰোঁ তো সেইকাৰণে আজি আমি গৈ আছোঁ আৰু দেউতাৰ পুৰণা ঘৰখন দেউতাই কোনটো ঘৰ বনাইছিল দেউতা ক'ত আছিল দেউতা ক'ত ডাঙৰ হৈছিল গোটেইবোৰ আপোনালোকক দেখুৱাম আজি আমি বেছি দেৰি নাই আৰু আধা ঘণ্টামানত পাই যাম এয়া বৰষুণ লাহে লাহে কমিছে এইখিনিতে মানে ইয়াতে আহিয়ে ভাল লাগিছে আৰু মাহঁতক কৈছিলো মা আৰু অলপমান সেই কৰিছে আৰু আহিব মানে আহিলে ভাল লাগিল হৈ দিয়কচোন আমি ইয়াতে পুৰা হা তোমাৰ যোৰ নহয় নিম বল দে হেপী হোলি হেপী হোলি এয়া দাদা দে খুৰি একো নিয়ম নীতি নাই যে আমি খেলিব নাপায় এইটো নিজৰ কথা কোনোবাই খেলিলে খেলিব নাই খেলিলে নাই এয়া পেহী হেপী হোলি পেহী আহিয়ে হাতত চাহকাপ ল'লোঁ আৰু এতিয়াহে মনটো ভাল লাগিছে চাহকাপ দেখি আৰু মই যে ধুনীয়া লিপষ্টিকটো লৈছোঁ কেনেকুৱা লাগিছে গাইজ কালি ৰাতি এটা পাৰ্চেল আহিছিল আৰু আজি ৰাতিপুৱা এনেকৈ মই পাৰ্চেলটো খুলি লিপষ্টিক লগাইহে আহিলোঁ চাওচোন কি আহিছিল পাৰ্চেলত মামা আৰ্থৰ পাৰ্চেলটো আধা খুলি থৈছোঁৱে বাৰু কিন্তু চোৱা নাই ভিতৰত আছে লিপষ্টিক লিপষ্টিক কি লিপষ্টিক আহিছে চাওক আৰু মা আৰু মই চাহ খাব লৈছোঁ এইটো এতিয়া খোলা যাওক মামা আৰ্থ ছফ্ট মেট লং ষ্টে লিপষ্টিক এইটো ইয়াতে আছে জজবা অইল আৰু ভিটামিন ই যিটো আমাৰ স্কিনৰ কাৰণে আমাৰ লিপছৰ কাৰণে বহুত বেছি ভাল হয় আৰু এইটো 12 আৱাৰ লং ষ্টে হয় যদি আমি দিনত এবাৰ লগাওঁ ৰাতিপুৱা এবাৰ লগাওঁ যদি আপুনি ধৰক অফিচলৈ যায় বা ক'ৰবাত ওলাই যায় এবাৰ লগাই গোটেই দিনটো ধুনীয়াকৈ ইজিলি আৰামছে থাকি যাব আৰু একদম স্মুথ হয় আৰু কি হয় কিছুমান লিপষ্টিক কি হয় আমি কিবা এটা খোৱাৰ লগে লগে চাহ একাপে খালোঁ একাপত লাগি যাব কিন্তু মামাআৰ্থ ছফ্ট মেট লং ষ্টে লিপষ্টিক ইয়াত আছে জজবা অইল এণ্ড ভিটামিন ই মোৰ তাত ভেৰাইটি কালাৰ আছে ইয়াৰে কেইটামান মই আপোনালোকক লগাই দেখুৱাইছোঁ আৰু মামাআৰ্থৰ লিপষ্টিকবোৰ খুব ছফ্ট হয় কিছুমান লিপষ্টিক কি হয় লগোৱাৰ পিছত ৱেট ৱেট লাগি থাকে এইকেইটা তেনেকুৱা নহয় একদম ছফ্ট হয় লাইট ৱেটৰ হয় আৰু কি হয় মামাআৰ্থে যিখিনি প্লাষ্টিক ইউজ কৰে তাতকৈ বেছি ৰিচাইকেল কৰে আৰু মামাআৰ্থৰ যদি অফিচিয়েল এপৰ পৰা বা অফিচিয়েল ৱেবছাইটৰ পৰা আপুনি প্ৰডাক্ট বাই কৰে তেন্তে কি হয় আপোনাৰ প্ৰত্যেকটো অৰ্ডাৰত একোডালকৈ গছপুলি ৰোপণ কৰিব আৰু সেইটো আপোনাৰ প্ৰডাক্টৰ লগত লিংক কৰি দিব প্ৰত্যেকটো অৰ্ডাৰত 20% ডিস্কাউণ্ট দিব যদিহে আপুনি মোৰ কুপন কোড ইউজ কৰে দেশিনা 2024 এই কুপন কোডটো ইউজ কৰিলে আপুনি লগে লগে 20% ডিস্কাউণ্ট পাব এই লিপষ্টিককেইটা যদি আপোনাৰ ভাল লাগিছে লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম এমাজন মাইকআপ পাৰ্পল ফ্লিপকাৰ্ট মামাআৰ্থৰ অফিচিয়েল এপ মামাআৰ্থৰ অফিচিয়েল ৱেবছাইট
সকলোতে এভেলেবেল পাব, তারপরে আপনি ডাইরেক্ট পার্চেস করব পাৰিব। ভাল অনলাইনের লগতে অফলাইনও এভেলেবেল, আপনি আপনার ওসর মামা আর্টৰ ষ্টোৰত যায় আপনি প্রোডাক্ট বাই করব পাৰে, আগতকে বহুতখিনি ইজি হৈ গৈছে। আর মইটো লগাই খুব ভাল পাওঁ, আপনাদের লগাই কেনেকুৱা পাই জান পার্টি ঘর দূর দেখাইছ অরূপ দা কিয় কাটি দিবা হে তুমি দিয়া হব হব মই হাততে লম এপিস এয়া ললু পালাবা হাৰিয়ে বনোৱা মই এইটো খাই যাওঁ খাই খাই মজা কেনেকৈ বনাই নহয় আৰু কবা নহয় আৰু খাই থাকিলে হ'ল টেনচন নাই আজি খাই যাম তো এইটো আমাৰ পুৰণা ঘৰটো, এইটো বাৰু নতুনকৈ বনালে, এইটো আমাৰ পুৰণা ঘৰটো য'ত দেউতাহঁতৰ শৈশৱ পাৰ হৈছিল। তো এই ঘৰখনত কেনেকৈ নহাকৈ থাকোঁ, মানে দেখিছেনে সকলোবোৰে ইমান মৰম আদৰ কৰে, যিহেতু আমাৰ মেইন ঘৰটো আমি আহিমে আৰু সবে অলপ হলি বুলি ফূৰ্তি ফাৰ্তা কৰি আছে। আজি এফালে আমাৰ যোৱাই অনুপ, গুড মৰ্ণিং, এতিয়া বাজিলে 8:30, নটা 8:30 বুলি ভাবিছিলোঁ, 9:30 হ'ল। আমি বৰপেটাৰ পৰা ওলালোঁ, 15 মিনিটমান আহিলোঁ, গৈ আছোঁ ঘৰ। মই হেৰিদিনা হলিৰ দিনা, মানে প্ৰথম হলিৰ দিনা যোৱা কালি মাৰ ঘৰত গৈছিলোঁ, লগৰ মানে লগৰ কেইজনমানে আহিলে ঘৰত, এই কি বোলে ঘৰতে সোমাই থাকো, বল অলপ ওলাই যাওঁ। তাৰপিছত মই বোলো উজান বজাৰতে যাওঁ, আমাৰ টিকলাই দিলে মোক হলি লগাই, তাৰপিছত আৰু সেই আৰু বহুতে কৈছে যে হলি লগাব নাপায়, তো দি কোৱাচোন কি মানে তোমাৰ মতে? নাই মোৰ মতে নহয়, মানে নহয় মানে নিজৰ ইচ্ছা, মানে কোনোবাই লগাই নলগাই তেওঁলোকৰ নিজৰ ইচ্ছা, এইটো ব্যক্তিগত কথা, ব্যক্তিগত কথা। আমাৰ মানে কি শংকৰ সংঘ নহয়, আমাৰ এখন ভাগৱতী সমাজ। শংকৰীয়াৰে বহুত কিটা ভাগ থাকে, ভাগ থাকে, ময়ো ইমান ভালকে নাজানো, কাৰণ মই বামুণীয়া সমাজৰ হয়, স্পেচিয়ালি আমাৰ বৰপেটাৰ, আমাৰ যিখিনি দেউতাৰ যিখিনি সত্ৰৰ নিয়ম, সেইটো ফলো কৰো। আমাৰ দহাৰ পিছত মানে আমাৰ দেউতা ঢুকাইছে, আমাৰ সেই দুখটো সদায় থাকিব, কিন্তু সেই বুলি যে আমি নাহাই নবলি, আমি যে একোৱেই নকৰিম সেইটো কথা নহয়তো। আৰে আমি মানুহৰ লগত হাঁহিবও লাগিব, ফূৰ্তি তামচাও কৰিব লাগিব, আমি ভালকেও থাকিব লাগিব, আমাৰ দেউতাটো সদায় থাকিব, এই হৃদয় মানুহ এটা মানে অকমান হলেও বেলেগ হবয়ে। সিহঁতো মানে ঘৰতে আছিলে হলিৰ দিনাখন, যদি আপোনালোকে ব্লগটো চাইছে গম পাইছে, মোৰ লগৰ কেইজনী জুপিটৰ আৰু ধনশ্ৰী বাহত আহিছিল, বেলাই কিনে ক'লে এই কিমান ঘৰত সোমাই থাকা, বলা একবাৰ ওলাই যাওঁ, তো সিহঁতৰ লগত এবাৰ ওলাই গৈছিলো। তো এনেও ছোৱালী মানুহ যেতিয়া তিনিজনী ছোৱালী যেতিয়া ৰীল বনাই থাকিব, তেতিয়া অভিয়াছলি মোৰো ময়ো ৰীলত ওলামেই ন, একদম ওফন নাই কিনে বহি থাকিম নেকি ন। তিনিজনী ছোৱালী যেতিয়া ৰীল বনাব, কিবা এটা ভিডিঅ' গাব বা মানে কি আৰু হাঁহি ফূৰ্তি কৰিব, ময়ো অভিয়াছলি কৰা যাবই মোৰ। তো সেইটোৱে কথা, অকণমান আপোনালোকে বুজিলে ভাল লাগে দিয়কচোন, কাৰণ নিজৰ লগত যেতিয়া বস্তুবোৰ হয় ন, তেতিয়া আপোনালোকে গম পাব মানে সেই ফিলটো কেনেকুৱা। তো সেয়াই, বাকীটো মই সকলোকে ভালেই পাওঁ, আৰু যিখিনিয়ে মোক ছাপোৰ্ট কৰি আছে, ফোন কৰে, এইখিনি মানুহক সঁচাকৈ বহুত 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 ধন্যবাদ। তোমাৰ ফালে এটা উম্মা দি দিয়া, হয় ল'ৰাখিনিক দিছানে ছোৱালীখিনিক? দেখিছে পদ্মা দিছা দেখিলি। তো এতিয়া আমি ঘৰ গৈ আছোঁ,